ধুমুহা নহয়। এতিয়া জুবিনৰ কণ্ঠত আশাৰ সুৰ, ভাল পোৱাৰ গান, ধুমুহাৰ সতে বহু যুগৰ নাচোন জুবিনৰ। হাজাৰ বিতৰ্কৰ ধুমুহা হেলা ৰঙে পাৰ হৈ আহিছে জুবিনে। তথাপি ভাগৰা নাই জুবিন। মঞ্চত হাজাৰ হাজাৰ অনুৰাগীৰ সন্মুখত প্ৰাণ পৰখা কণ্ঠেৰে গীত গায় তাৰে যেন আভাস দিলে জুবিনে। মাজুলীৰ বিতৰ্ক এৰি জুবিন এতিয়া ব্যস্ত বিহু মঞ্চত। জুবিনৰ কণ্ঠত নিগৰিছে ইটোৰ পিছত সিটো জনপ্ৰিয় গীত। জুবিনৰ গীতত মুগ্ধ হৈ মঞ্চতে জুবিনক সাবটি ধৰিলে একাংশ অনুৰাগীয়ে। হাজাৰ হাজাৰ অনুৰাগীক বলিয়া কৰি পুনৰ এবাৰ জুবিন গাৰ্গে গালে মাজুলীৰ গীত। ইটোৰ পিছত সিটো যুগজয়ী গীতক 90ৰ দশকৰ শেষৰ ফালৰ জুবিন গাৰ্গ যেন গায়ন শৈলীৰে মঞ্চত পৰিৱেশন কৰি জুবিনে ডিব্ৰুগড়ত মন্ত্ৰমুগ্ধ কৰিলে সদৌ ডিব্ৰুগড় ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত কেন্দ্ৰীয় ৰঙালী উৎসৱৰ বিহুতলীৰ বহু হাজাৰ শ্ৰোতা দৰ্শকক। নিজৰ গায়কীৰে মঞ্চত পুনৰ এবাৰ জুবিনে আভাস দি থৈ গ'ল যে জুবিন জুবিনেই, অপ্ৰতিৰোধ্য, অদ্বিতীয়। আনহাতে জুবিনৰ সমান্তৰালকৈ বিহু মঞ্চ কপাইছে পাপনেও। বিভিন্ন বিহু মঞ্চত গীত পৰিৱেশন কৰি ৰাইজক মন্ত্ৰমুগ্ধ কৰিছে অংগৰাগ পাপন মহন্তই। ডিব্ৰুগড়ৰ পৰা জেচি মাহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।